Hello guys, welcome back to my channel. আজি মই আপোনালোকৰ বাবে কাগজেৰে অতি সহজতে বনাব পৰা এইবিধ ফুলৰ ভিডিও লৈ আহিছো। আশা কৰোঁ আপোনালোকে ভিডিওটো চাই ভাল পাব। ফুল বনাবৰ বাবে মই গ্ৰীণ আৰু ইয়েলো পেপাৰ লৈছো, কেঁচি, পেন্সিল, আঠা, স্কেল আৰু এটা ৰিং লৈছো সাৰ্কুল বনাবৰ বাবে। এতিয়া ইয়েলো পেপাৰখনত মই ৰিংটোৰ সহায়েৰে সাৰ্কুল বনাইছো। আপোনালোকৰ হাতত যদি এনেকুৱা ধৰণৰ কোনো ৰিং নাই তেনেহলে আপোনালোকে কাটা কম্পাছৰ সহায়েৰে সাৰ্কুলবোৰ বনাব। সাৰ্কুল বনোৱা হোৱাৰ পাছত মই ইয়াক কাটি ললো। এতিয়া মই এখন ঘূৰণীয়া কাগজ ললো আৰু কাগজখন ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে ভাঁজ কৰি ললো আৰু কেঁচিৰ সহায়েৰে কাটি মই কাগজখনক দুটা ভাগত ভাগ কৰিলো। মই বাকি কিখন ঘূৰণীয়া কাগজো একে ধৰণেৰে ভাঁজ কৰি কাটি ললো। কাগজখিনি কাটাৰ পাছত মই এটা ভাগ ললো আৰু ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে কোণ বনালো আৰু আঠাৰ সহায়েৰে কোণটো ফিক্স কৰিলো যাতে ই আকৌ খোল খাই যাব নোৱাৰে। এতিয়া মই কাটি লোৱা গোটেইখিনি কাগজেই এনে ধৰণেৰে কোণ বনাই ললো। কোণখিনি বনোৱা হোৱাৰ পাছত এতিয়া ফেভিকলৰ সহায়েৰে ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে মই কোণবিলাক এটা কোণৰ লগত আনটো কোণ জোৰা লগাইছো। গাইজ, আপোনালোকে কোণবোৰ বনাওঁতে অকমান মন দিব যাতে আপোনালোকৰ কোণবিলাক প্ৰত্যেকটোৱে সমান জোখৰ হয়। যদি আপোনালোকৰ কোণবিলাক সমান জোখৰ নহয় তেনেহলে আপোনালোকৰ ফুলপাহ মিলি নুঠিব। কোণখিনি লগোৱা হোৱাৰ পাছত ফুলপাহ এনে ধৰণৰ দেখা গৈছে। এতিয়া 21 সেণ্টিমিটাৰ দীঘল আৰু 5 সেণ্টিমিটাৰ বহল এখন গ্ৰীণ কালাৰৰ কাগজ লৈছো। কাগজখনৰ এটা কোণৰ পৰা ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে কাগজখন ভালদৰে পকাই লৈছো আৰু আঠাৰ সহায়েৰে ফিক্স কৰি লৈছো যাতে খোল খাই যাব নোৱাৰে। আৰু এতিয়া বাহি থকা আগকেইটা কাটি ললো। ঠাৰিডালৰ এটা আগত ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে কাটিছো আৰু কটা হোৱাৰ পাছত ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে আগটো মেলি লৈছো। এতিয়া এপাহ ফুল ললো আৰু ফুলপাহৰ গুৰিত অলপমান আঠা দিলো আৰু ঠাৰিডালৰ আগতো অলপমান আঠা লগাই ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে ফুলপাহত ঠাৰিডাল লগাই ললো। পুনৰ 21 সেণ্টিমিটাৰ দীঘল আৰু 4 সেণ্টিমিটাৰ বহল এখন গ্ৰীণ কালাৰ কাগজ লৈছো আৰু কাগজখন ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে ভাঁজ লগাই ফুলৰ পাতৰ আকৃতিত কাটি লৈছো। পাত দুটাৰ তলত অকমান ভাঁজ কৰিছো আৰু অলপ বেণ্ড কৰি দিছো যাতে ই দেখাত সঁচা যেন লাগে। আৰু এতিয়া ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে ফুলপাহত মই পাত দুটা লগাই লৈছো। চাওক গাইজ, মোৰ ফুলখিনি ৰেডি হৈ গৈছে। আপোনালোকে কমেণ্ট কৰি জনাবচোন মোৰ ফুলখিনিনো কেনেকুৱা হৈছে। ফুলখিনি থবৰ বাবে মই এই বটলটো ব্যৱহাৰ কৰিছো। আপোনালোকে যদি মোৰ এই বটল আৰ্টৰ ভিডিঅ'টো চোৱা নাই তেনেহলে লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছো, চাই ল'ব আৰু আই বটনত ক্লিক কৰিও চাব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে আপোনালোকে মোক আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।